ৰাজ্যিক সম্পাদকৰ দায়িত্ব পোৱাৰ পিছত আজি পোনপ্ৰথমবাৰৰ বাবে জাগীৰোডলৈ আহিছোঁ আৰু মৰিগাঁও জিলাৰ এখন আমাৰ অন্যতম এখন শক্তিশালী শাখা এই জাগীৰোড শাখাৰ উদ্যোগত এবাৰ তিনি বছৰ ধৰি তৃতীয় বাৰ্ষিক হিচাপে এই মুকলি বিহু অনুষ্ঠিত কৰিছে। খুব উলহ মালহেৰে এই অনুষ্ঠান আয়োজন কৰিছে। খুব সুন্দৰ পৰিৱেশ এটা সমাজ জীৱনলৈ, এটা অসমীয়া সমাজ জীৱনলৈ আৰু জাগীৰোডবাসী ৰাইজৰ সহযোগ আজি এই ধৰণৰ অনুষ্ঠানটো আয়োজন কৰিছে বিজেপিয়ে। মই ৰাজ্যিক সম্পাদক হিচাপে খুব নথৈ আনন্দিত হৈছোঁ আৰু বিহু আমাৰ অসমীয়াৰ স্বাভিমান স্বৰূপ। আগতে কৈছোঁ জাতি জনগোষ্ঠী ধৰ্ম ভাষা নিৰ্বিশেষে আমাৰ যি একতাৰ এনাজৰী আছে আৰু হাতাম পৰীক্ষা আমাৰ ঐক্যৰ যি বৰ ভেটি আছে ইয়াৰ যাতে কোনো যাতে বিনষ্ট কৰিব নোৱাৰে, সৌগৌৰৱে যাতে শক্তিশালী হিচাপে আমাৰ অসমীয়া জাতীয় জীৱনৰ যি এক বৰ ভেটি ইয়াৰ যাতে শক্তিশালী ৰূপত প্ৰতিষ্ঠিত হৈ থাকে, তাৰ কাৰণে আমি সকলোৱে অসমীয়াৰ সমাজে অসমৰ প্ৰতিজন দায়বদ্ধ থকা নাগৰিক এই ক্ষেত্ৰত আমি একমাত ল'ব লাগিব। আৰু আগতে কৈছোঁ যে বিহু কেৱলমাত্ৰ আমাৰ এক আনন্দ উৎসৱ কৰিব পৰা এক উপাদান নহয়, কেৱলমাত্ৰ আমাৰ এক কলা কৃষ্টি সংস্কৃতিৰ এক উপাদান নহয়, বিহু অসমীয়া জাতীয় জীৱনৰ জাতীয় জীৱনক একাকাৰ কৰিব পৰা একতাৰ মঞ্চৰ যদি এখন মঞ্চ দিব পৰা এটা আমাৰ জাতীয় সত্তা। আৰু এই জাতীয় সত্তাটোক আমি কেনেকৈ আমি আগন্তুক দিনত নিখুঁত হিচাপে আমি ৰাখিব পাৰোঁ, তাৰ কাৰণে আমিও এবিপি এটা সামাজিক দায়বদ্ধ ছাত্ৰ সংগঠন হিচাপে আমাৰো যথেষ্টখিনি দায়িত্ব আৰু কৰ্তব্য আছে। এই ক্ষেত্ৰত আমিও যিমান দূৰ পাৰি এই স্বাভিমান স্বৰূপ এই বিহুক নিখুঁত হিচাপে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ কাৰণে আমি এটা ৰাষ্ট্ৰীয় স্তৰৰ এটা অৰাজনৈতিক ছাত্ৰ সংগঠন হিচাপে আমি যিমান দূৰ পাৰি প্ৰত্যক্ষ পৰোক্ষ হিচাপে কাম কৰি আহিছোঁ। আৰু এই বৰ্ষৰো আমি খুব সমগ্ৰ অসমত আমাৰ খুব উলহ মালহেৰে আমি বিহু কৰ্ম অনুষ্ঠিত কৰিছোঁ, তাৰ লগে লগে মুকলি বিহু অনুষ্ঠিত কৰা হৈছে। গতিকে আমি যেতিয়া আমাৰ দায়িত্ব আৰু কৰ্তব্য থাকিব তেতিয়া আমি সমাজ জীৱনৰ কাৰণে সদায় মাত মাতি যাম। আৰু এই জাতীয় অংগীকাৰবদ্ধ এই সময়ত আমি সকলোৱে ঐক্যবদ্ধ হোৱাৰ সময়ত আমি এই বিহু যি আছে, আমাৰ বিহু সত্তা যি আছে, গতিকে বিহুৱে আমাৰ সকলোকে একত্ৰিত কৰিব পৰা এখন মঞ্চ তৈয়াৰ কৰি দিয়ে।